এটি মই বিয়ার বহিম কেন কি মন থাকলে দেখুন সে অকমানটে এক মুহূর্ত না থাকে মই কি জানিবা প্রণীতার লড়াটোর দায়িত্ব লব লাগে সে আটায় মূর পুলুকা দিছে বাদ দিম কিয় বাদ দিম সি এটা দেবশিশু হয় মা আমার নিচাকে উশাহ নিশাহ লৈ জিয়া থাকার অধিকার আছে তার আর তুমি কৈছো মই বাদ দিব লাগে যেন পরীক্ষার প্রশ্ন কাকতে প্রশ্ন টান হল গতিকে বাদ দিয়া যে নাধা ভাত খাওঁতে পেটটো ভৰি গ'ল গতিকে ভাতখিনি পেলাই দিয়া প্ৰণীতাৰ ল'ৰাটোৰ প্ৰশ্ন কাকতো নহয় পেলনীয়া ভাতো নহয় মা জীয়াই থকাৰ অধিকাৰ আছে তাৰ যেনেকৈ আমাৰ আছে মাক দেউতাক নাই কাৰণে তাক এনেকৈ আমি দলিয়াই পেলাব লাগে নেকি কথা হ'ল নেকি এইবোৰ কিবা যদি আমি কোনো তাক নাচাওঁ সি জীয়াই থাকিব কেনেকৈ মানুহ হ'ব কেনেকৈ কোৱাচোন হ'ব সেইবোৰ তই চিন্তা কৰিব নালাগে লড়া ডাঙরও হব মানুহও হব আর মোর ছোৱালীৰ বিয়াখনো ধুমধামেৰে হব যি করিম রাইজক জনায় মই করিম কাইলৈ মই গুণহতক মাতিছো মই মোৰ পৰিকল্পনাবোৰ সিদ্ধান্তবোৰ তেওঁলোকক জনাম আর মই ভালকৈ জানো তেওঁলোকে মোৰ কথাবোৰ মানি লব তয়ো মানি লব মানিব লাগিব কোনো মানুহকে মই চিনি পাওঁ কিন্তু বিয়াৰ কাম কৰি দিবলৈ মই কাকোকে মাতিব নোৱাৰোঁ নোৱাৰোঁ মানে ক'বলৈ সংকোচ হয় কিয় নহয় মানে কোনোবাই ক'ব পাৰেতো হাকীৰ ক্ষমতা প্ৰয়োগ কৰা বুলি হাকীৰ গৰম দেখুৱাই মানুহক বিয়াৰ কামত লগোৱা বুলি সেই বদনামবোৰ মই আজি ল'ব নোৱাৰোঁ সেইকাৰণে মই তোমাক মাতি আনিছোঁ আৰু তুমিয়েই ক'বা যে ইন্সপেক্টৰৰ বিয়া সকলোৱে লাগি ভাগি দিব লাগে হ'ব ছাৰ মই আটাইকে কৈ দিম অঁ আৰু এটা কথা গাঁৱৰ প্ৰতি ঘৰতে মই নিজেই গৈ মাতিব লাগে তুমিও লগত থাকিবা সেইবোৰ সব হৈ যাব ছাৰ কিন্তু কিন্তু কি কিবা ক'ব খুজিছে হীৰাই কি কৰিব কি কৰিব মানে বিয়া হ'ব কইনা হ'ব এনেও তাইৰ বিয়াত গাঁৱৰ মানুহ উপৰি খাই পৰিব তাই নিজে একো কৰিব নালাগে নহয় কিন্তু কেঁচুৱাটো মানে প্ৰণীতাৰ ল'ৰাটো তাই কাক গতাব কাৰোবাকতো তাই দায়িত্ব দিব পাৰিব লাগিব আৰে দায়িত্ব ল'ব কোনোবাই কোনে লয় কাক দায়িত্ব দিয়া হ'ব সেইবোৰ গাঁওখনৰ মানুহে আলোচনা কৰি ল'ব আলোচনা কৰিলৈ যেনিবা কিন্তু দায়িত্ব কোনে ল'ব আৰে হীৰাই কিয় দায়িত্ব ল'ব সকলো দায়িত্ব সকলো সমস্যা কেৱল কিয় হীৰাৰ মূৰৰ ওপৰত জাপিব লাগে বিয়াখন পাতিবলৈ মই বছৰ বছৰ ধৰি অপেক্ষা কৰি আহিছোঁ আৰু প্ৰতিবাৰতে একো একোটা নতুন সমস্যা আহি আমাৰ মাজত থিয় দিয়ে এবাৰ কিন্তু কোনো সমস্যাকে অগ্ৰাধিকাৰ দিয়া নহ'ব অগ্ৰাধিকাৰ দিয়া হ'ব কেৱল আমাৰ বিয়াখনত আৰু দুই এদিনতে মোৰ ট্ৰান্সফাৰ অৰ্ডাৰ আহিব আৰু এৰিব লাগিব মই এই গাঁওখন কিন্তু হীৰাক লগত নিনিয়াকৈ মই এই গাঁও এৰি নাযাওঁ সেই হাতা হেৰি কথা এটা হ'ল নহয় কি হ'ল বোলে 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 তই আকৌ তাক লৈ ক'ত যাওঁ
এপাক ওলাই যাওঁ ৰবা। ভিতৰত গৰম পাইছে নেকি? বৰকৈ আমনি কৰি আছিলোঁ, সোনকালে আহিম। ফুপু যাম দেই, আমি ওচৰতে ফুপু যাম দেই জানটো। আপুনি আকৌ কি চাই আছে? কাইলৈ দুজন মানুহৰ ভাত বেছিকৈ বনাবা। ৰণিতাক বিয়া দিয়া গাঁৱৰ পৰা দুজন মানুহ আহিব মেললৈ। সেই মেলতে সকলোৰে সন্মুখতে মই মোৰ সিদ্ধান্তটো জনাম। তেওঁলোকে যি কৰে কৰিব। আপুনিনো মেল মাতি কি কৰিব খুজিছে? কিবা এটা সিদ্ধান্ত ল'ব খুজিছে, বুজিছোঁ। কিন্তু কি সিদ্ধান্ত ল'ব খুজিছে সেইটোতো জনাব। কাইলৈ গম পাবাই নহয়। এতিয়া জনালেনো কি হয়? কিছুমান কথা আগতীয়াকৈ নজনোৱাই ভাল, যাতে কোনেও বৰ বেছি ভবা চিন্তা কৰি সিদ্ধান্তৰ বিপৰীতে কিবা এটা কৰাৰ সুযোগ নাপায়। আপুনিতো জানেই আমাৰ ছোৱালী অলপ বেলেগ, কিন্তু আমিতো একে অন্য মাক বাপেকৰ দৰে। ঠিক তোমাৰ নিচিনা জোনবাইটো কি মৰম লগা। জোনবাইটো অকলে থাকিব নোৱাৰে, সেইকাৰণে জোনবাইটোৰ লগত বহুত তৰা থাকে। আপুনি চাগে হীৰাৰ কথাই জনাব। বেলেগ কাৰ কথা ক'ম আৰু? দুদিনমানৰ পিছতে তাইৰ বিয়া, তাইৰ কোনো গুৰুত্বই নাই, কেৱল কেঁচুৱাটোক লৈ ব্যস্ত। কেঁচুৱাটোৱে কান্দিছে, হাঁহিছে, খেলিছে, এইবোৰেই তাইৰ জীৱন হৈ পৰিছে। তাইৰ যে নিজা এটা জীৱন আছে, ভৱিষ্যত আছে, সেইবোৰৰ প্ৰতি তাই কোনো কাণসাৰেই নাই। মোৰ কথাটো বাদ দিয়া, তাই তোমাক কোনোবা দিনা সুধিছেনে বিয়াৰ দিনা তাই কি কাপোৰ পিন্ধিব, কি গহনা পিন্ধিব? বিয়াৰ আগতে ছোৱালীবোৰৰ এইবোৰৰ প্ৰতি কিমান হাবিয়াস থাকে, কিন্তু আমাৰ তাই কেৱল কেঁচুৱাটোক লৈ ব্যস্ত। আপুনিতো জানেই আমাৰ ছোৱালী অলপ বেলেগ, কিন্তু আমিতো একে অন্য মাক বাপেকৰ দৰে। বিবাহ উপযুক্ত ছোৱালী এজনীক বিয়া দিয়াৰ হাবিয়াস অন্য মাক বাপেকৰ যেনেকৈ থাকে আমাৰো আছে। সেই কথাটোতো বুজিব লাগে আমাৰ ছোৱালীয়ে। আচ্ছা, আমি তেনেকৈ খোজকাঢ়িম দেই দেই, এনেকৈ খোজ খোজ কাঢ়িম দেই। গিৰ্টি গিৰ্টি খুচি খুচি কোনে কৰিব? দিয়া দিয়া দিয়া, খোজটো দিয়া দিয়া দিয়া। আহি ভাল লাগিছেনে তোমাৰ? হা, গছৰ তলত মুকলি বতাহ, হা জানো দি এইফালে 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 এইটো এইফালে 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 জোতা জোৰকে চাই আছা। আ শুনো গুগুলো টুগুটুটু, বতাহ মাৰিছে বতাহ, ধুনু ধুনু বতাহ, নেই আমাৰ ধুনু। আ ধুনু ধুনু মাইনা, তুমি গম পাইছানে? হয় জানো মোৰ যে বিয়া পাতিবলৈ ওলাইছে, যদি মই বিয়া হৈ গুচি যাওঁ তুমি কাৰ লগত থাকিবা কোৱাচোন? তোমাৰ লগত কোনে খেলিব, কোনে তোমাৰ হাঁহিটো চাব, কোনে তোমাৰ হাঁহিটো চাই পাগল হ'ব কোৱাচোন? এনেতো কিমান মানুহ ন, কিন্তু তোমাক চাবলৈ কাৰো সময় নাই, চবেই নিজৰ নিজৰ কামত ব্যস্ত। কিন্তু মইতো তোমাৰ পৰা পলাব নোৱাৰোঁ ন, নোৱাৰোঁ নহয় পলাব। যদি মই পলাওঁ তোমাৰ পৰা, ওপৰৰ পৰা চাই থকা প্ৰণীতাক মই কি উত্তৰ দিম কোৱাচোন? তাইতো মোক প্ৰশ্ন কৰিব ন, মোৰ ল'ৰাটোৰ লগত তই কিয় এনেকুৱা কৰিলি? নোৱাৰোঁ মই, মই ইমান
স্বার্থপর হব নোৱাৰো ন? ঠিক তোমার নিচিনা জোনবাইটো চোৱা, কি মৰম লগা। জোনবাইটো অকলে থাকিব নোৱাৰে, সেইকাৰণে জোনবাইটোৰ লগত বহুত তৰা থাকে। তুমিওতো অকলে থাকিব নোৱাৰা ন, সেইকাৰণে তোমাৰ লগত হীৰা থাকে না জোনবাই। মাষ্টৰে ইমান জোৰ কৰি আমাক কিয় মাতিলে? আমাক মতাৰটো একো দৰকাৰ নাছিল। মাষ্টৰ মানুহ, কিবা জৰুৰী কথা আছে চাগে, গৈ পালে গম পামগৈ নহয়। বল বেগে বল। আচলতে আমাক ছাৰে মাতি পঠিয়াইছে, কিবা জৰুৰী কথা আছে বোলে। কালি মানে হঠাৎ ছাৰে আমাক ফোন কৰিলে আৰু সেইকাৰণে আজি আমি দৌৰা দৌৰিব আহি গ'লোঁ। ভালেই কৰিছা। খুব ভাল কাম কৰিছা। আচলতে আমি যি বিষয়ক লৈ আজি আলোচনা কৰিব খুজিছোঁ, সেই বিষয়ক লৈ তোমালোকৰো সম্পৰ্ক আছে, গতিকে তোমালোকৰ মত জনাটো অতিকে দৰকাৰী। পিছে বিষয়টো কি? বিষয়টো হ'ল প্ৰণীতাৰ ল'ৰাটো। ইমান দিনে হীৰা আৰু তাইৰ মাকে কেঁচুৱাটো চাই আহিছে। কেইদিনমানৰ পাছতে হীৰা এইখন ঘৰৰ পৰা বিয়া হৈ ওলাই যাব। হীৰাৰ মাকৰো বয়স হৈ আহিছে, গতিকে কেঁচুৱাটো চম্ভালি থকাটো আমাৰ কাৰণে আৰু সম্ভৱ হৈ থকাগৈ নাই। তই ভিতৰলৈ যা হীৰা, ইয়াত মতা মানুহৰ আলোচনা চলি আছে। আলোচনাৰ বিষয়টো প্ৰণীতাৰ সন্তানটো, আৰু মই নিশ্চিত যে সেই নিঃসংগতাখিনি আঁতৰোৱাৰ একমাত্ৰ মন্ত্ৰটো কেৱল হীৰাৰ হাতত আছে। কোনোবাই যদি কেঁচুৱাটোৰ দায়িত্ব ল'বলৈ ইচ্ছুক, তেনেহ'লে এতিয়াই কওক, ৰাইজক মাতি আনি তেওঁলোকক সাক্ষী কৰি কেঁচুৱাটো তেওঁৰ হাতত তুলি দিয়া হ'ব। জানো দায়িত্বটো বৰ গধুৰ, গ্ৰহণ কৰাটো কাৰোৰে পক্ষে সম্ভৱ নহয়, সেইকাৰণে কালিয়ে মই এওঁলোকক কৈছিলোঁ এখন অনাথালয় চাবলৈ। প্ৰণীতাৰ ল'ৰাটো মই অনাথালয়তে অৰ্পণ কৰিম বুলি ভাবিছোঁ। অনাথ আশ্ৰম এখন আছে আমাৰ গাঁৱৰ ওচৰতে। তেনেহ'লে পলম কৰিব নালাগে, তোমালোকে আজিয়ে কেঁচুৱাটো লৈ যাবা আৰু অনাথালয়ত দি থৈ আহিবা। এই ক্ষেত্ৰত চাগে কাৰোৰে আপত্তি নাই। মোৰ আছে। এইটো ছাৰ। অঁ কিবা এটা যি হৈছে এইটো খাটাং, নহ'লে হীৰাৰ বাবাকে চবকে চতলোক মাতি পঠাই নাই। বেলেগ একো হোৱা নাই, তেখেতে আটাৰে লগত মিলি কিবা এটা সিদ্ধান্ত ল'ব চাগে। কি সিদ্ধান্ত ল'ব ছাৰ? প্ৰণীতাৰ ল'ৰাটো কি কৰিব কি নকৰে তাৰে সিদ্ধান্ত। প্ৰণীতাৰ ল'ৰাটোতো হীৰাৰ লগতেই আছে, কিন্তু সদায়তো আমাৰ লগত থাকিব নোৱাৰে।
আমার বিয়ার পাছত তো হীরাই তাক কোচত লৈ ফুরি ফুরিব নোৱাৰে, কোনোবাইতো দায়িত্ব লব লাগিব। তার কারণে সাগে আটাইকে মাতি এনেকুৱাকৈ বহুৱাব বিচাৰিছে, নাইবা আমার বিয়ার কথাও পাতিব পাৰে। মোৰ আৰু হীৰাৰ বিয়া। তই ভিতৰলৈ যা হীৰা, ইয়াত মতা মানুহৰ আলোচনা চলি আছে। আলোচনার বিষয়টো প্রণীতার সন্তান, তো আর সন্তানের কারণে দিন রাতে একাকার করে মাইকী মানুষে, মতা মানুষে নহয়। গতি সন্তানের ভবিষ্যতের কথা চিন্তা করার অধিকার কেবল মাইকী মানুষেরহে থাকে, তাত তোমালকে মতা মানুষবোরে মূর ঘুমাই থাকি লাভ নাই। আমি কোনেও তোর মত বিচরা নাই, উপজাসি জ্ঞান জাহির করবলে নাহি, যা ভিতর। দেউতা জন্মের পিছর পর প্রণীতার সন্তানটে মূর কোলাত খেলিছে, কিমান দিন তার কারণে মই টোপনি ক্ষতি করেছো, কিমান দিন খোৱা বাদৰ পৰা আধা পাতে মই উভতি আহিছো, তার কোনো হিসাব নাই কিয় করছো সেইবোৰ কাম, কারণ এইখন পৃথিৱীলৈ এটা নতুন মানুহ আহিছে, তারও তো জীয়াই থকাৰ অধিকার আছে। যদি কোনোবাই সেই অধিকার কাঢ়ি নিবলৈ চেষ্টা করে নহয় তাক কিন্তু মই সুদায় নাই রোক দিছো। বাজে কথা নব কি, প্রণীতার লড়াটো আমি মরিবলৈ দিব খোজা নাই, অনাথ আশ্রমতে দিব খুঁজছো। প্রণীতার লড়াটো অনাথ নহয় দেউতা, অন্তত মই তাক অনাথৰ জীবন কটাবলৈ নিদিও। যদি কারো বুকুত দম নাই নহয় নালাগে, কোনো তাক লৈ দুশ্চিন্তাত ভুগিব নালাগে, দরকার হলে মই তার মাকো হম দেউতাকো। এইবোৰ তো কৈছো কি? সঁচা কথা কৈছো দেউতা, যার মাকো আছে দেউতাকো আছে তাক অনাথ আশ্রমলৈ পঠিয়াৰ কোনো যুক্তি নাই। গতিকে ইয়াত কারবার যদি কিবা আপত্তি আছে এতিয়াই কওক, নহলে কিন্তু সভা ভঙ্গ। মানুহে বিয়া কিয় পাতে বহুতৰ কাৰণে বহুত প্ৰশ্নও হ'ব পাৰে, কিন্তু মোৰ কাৰণে এটাই, মোক সংগ লাগে। মা দেউতাৰ মৃত্যুৰ পাছত মই বহুত নিসংগ জীৱন পাৰ কৰাইছোঁ, এতিয়া সেই নিসংগতাখিনি মই আঁতৰাব বিচাৰিছোঁ, আৰু মই নিশ্চিত যে সেই নিসংগতাখিনি আঁতৰোৱাৰ একমাত্ৰ মন্ত্ৰটো কেৱল হীৰাৰ হাতত আছে। একেবাৰে ফুপাই জোপাই আহিছ যে, কি হৈছে? খবৰটো পালে ছাৰ। কি খবৰ? এই মিটিঙৰ খবৰটো তীৰ্থ মাষ্টৰৰ ঘৰত যে মেল বহিছে সেই খবৰটো মই ছাৰক দিছোঁ। আচ্ছা, মিটিঙত কি আলোচনা হ'ল? প্ৰণীতাৰ ল'ৰাটো কিবা ঠিক হ'লনে? ল'ৰাটো কোনে ৰাখিব? হীৰাই। কি ক'লে হীৰাই? তাই চাগে নিজৰ ষ্টাইলত কৈ দিছে, ল'ৰাটোৰ দায়িত্ব তাই এতিয়াৰ পৰা আৰু ল'ব নোৱাৰে, তাই এতিয়া বিয়া হ'ব, গাঁৱৰ প্ৰতিঘৰ মানুহকে ল'ৰাটো দায়িত্ব ল'ব লাগিব বুলি কৈ দিছে চাগে। নহয় ছাৰ। নহয়? তাৰমানে এইবোৰ কোৱা নাই যদি কি কৈছে হীৰাই? হীৰাই ল'ৰাটো দায়িত্ব ল'ব বুলি ছাৰ। আজীৱন ল'ৰাটোক লগত ৰাখিব বুলি কৈছে, তাই ল'ৰাটোৰ মাকো হ'ব বাপেকো হ'ব। পুৱাই পুৱাই ক'তনো যায়? তোমাৰ ছোৱালীয়ে এখন নতুন নাটক আৰম্ভ কৰিছে নহয়, বিয়াৰ পাছতো বোলে কেঁচুৱাটো তাই নিজৰ লগতে ৰাখিব, কিন্তু তাই ৰাখিম বুলিয়ে ৰাখিব নোৱাৰিব নহয়, অৰ্জুনতো মান্তি হ'ব লাগিব। তাই দেখোন মান্তি হ'ম বুলি কৈছেই। তাই ক'লে নহ'ব নহয়, এইষাৰ কথা অৰ্জুনৰ মুখেদিও শুনিব লাগিব, তেতিয়াহে আমি বিয়া বাৰুৰ কথাবোৰত আগবাঢ়িব পাৰিম।